নমস্কাৰ বন্ধুসকল, আজি আমি বিশেষ ভিডিঅ'টোত কথা পাতিম দৌৰৰ ৰাণী ধিং এক্সপ্ৰেছ হিমা দাসৰ বিষয়ে। মানে হিমা দাসক অসম চৰকাৰে প্ৰদান কৰা DSP অৰ্থাৎ উপ আৰক্ষী অধীক্ষক পদক লৈ ছ'চিয়েল মিডিয়াত চলা বিতৰ্কৰ বিষয়ে ভিডিঅ'টোৰ আৰম্ভণিতে এই ভিডিঅ' ক্লিপটো চাই লওঁ আহক। एथलेटिक्स की उत्कृष्ट खिलाड़ियों में से एक सुश्री हिमा दास ने एशियाई खेल 2018 में महिलाओं की 4x400 मीटर रिले में स्वर्ण पदक, 400 मीटर दौड़ में रजत पदक और मिश्रित 4x400 मीटर रिले में रजत पदक जीता। सुश्री हिमा दास को एथलेटिक्स में उनकी उपलब्धियों को देखते हुए वर्ष 2018 के लिए अर्जुन पुरस्कार से सम्मानित किया जाता है। सुश्री हिमा दास, DSP হ'ব BJP চৰকাৰৰ অন্তিমখন বাজেটত বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়াই ঘোষণা কৰিলে যে যুৱ প্ৰজন্মক ক্ৰীড়াৰ ক্ষেত্ৰত আকৰ্ষিত কৰাৰ বাবে আৰু দেশৰ লগতে ৰাজ্যখনৰ নাম উজ্বলাই তোলাৰ বাবে অলিম্পিক, এছিয়ান গেমছ আৰু কমনৱেলথ গেমছত সোণৰ পদক লাভ কৰা খেলুৱৈসকলক ৰাজ্য চৰকাৰে প্ৰথম শ্ৰেণী বিষয়াৰ পদ দিব। সেই অনুসৰি হিমা দাসক প্ৰথম উপ আৰক্ষী অধীক্ষক পদৰ সন্মান জনোৱা হয়। হিমাই ফিনলেণ্ডত অনুষ্ঠিত বিশ্ব এথলেটিক্সত সোণৰ পদক আৰু তাৰপিছত জাকাৰ্টাৰ এছিয়ান গেমছত তিনিটাকৈ পদক লাভ কৰি দেশৰ লগতে ৰাজ্যৰ নাম জিলিকাই তোলে আৰু বিভিন্ন ধৰণৰ পদক লাভ কৰিছে তেখেতে। এই গৌৰৱে হিমা দাসক অৰ্জুন বঁটা দিয়া হয়। এতিয়া চাওঁ আমি কাক লৈ সমালোচনা কৰিছোঁ, যাক লৈ সমগ্ৰ ভাৰতবৰ্ষই গৌৰৱ কৰি অৰ্জুন বঁটা দিছে তেখেতক লৈ আমি সমালোচনা কৰিছোঁ বোলে হিমা দাস যোগ্য, হিমা দাসৰ যোগ্যতাক লৈ। এতিয়া কথা হ'ল, প্ৰতিটো বিভাগৰে চাকৰিত কিছুমান সংৰক্ষণ থাকে, ক'ৰবাত খেলক লৈ, ক'ৰবাত বিভিন্ন শিল্পকলাক লৈ। এই সংৰক্ষণ যদি আমি বেয়া পাওঁ তেন্তে অলপ কম নম্বৰ পাই হ'লেও যেতিয়া কোনোবাই সংৰক্ষণৰ ভিতৰত চাকৰি পায় তাৰো আমি বিৰোধিতা কৰিব লাগিব, সেই সংৰক্ষণ আমি বিৰোধিতা কৰিব লাগিব আচলতে। এতিয়া কথা হ'ল, যেতিয়া ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত কোনোবাগৰাকী খেলুৱৈ ভাল খেলে তেখেতৰ ফটো শ্বেয়াৰ কৰোঁ, শুভেচ্ছা দিওঁ, শুভেচ্ছাৰ উপচাই পেলাওঁ, আৰু যেতিয়া বেয়াকৈ খেল খেলে তেখেতক আমি সমালোচনা কৰোঁ কিয় খেলিব পৰা নাই, বিভিন্ন ধৰণৰ কথা সমালোচনা কৰোঁ। আৰু এতিয়া আমি সমালোচনা কৰিছোঁ হিমা দাসক লৈ, আৰু আমি যদি তেনেকৈ সমালোচনা কৰি থাকোঁ ভৱিষ্যতে তেখেতলোকক যেতিয়া কোনোবাগৰাকী খেলুৱৈ চলিবলৈ দিগদাৰ হয়, চিকিৎসকৰ অভাৱত, পইচাৰ অভাৱত ভোগে, বা ধৰক চৰকাৰে সহায় নকৰিলে আমি বিভিন্ন ধৰণৰ সমালোচনা কৰোঁ, পথ পথত দোকান দিবলগীয়া হয়, ভৱিষ্যত বেয়া হৈ যায় তেখেতৰ, গতিকে নকৰিলেও আমি সমালোচনা কৰোঁ। গতিকে আমি এইখিনি ক্ষেত্ৰত বিচাৰ্যৰ বিষয়ে যে আমি ভাল কৰিছোঁ নে বেয়া কৰিছোঁ। বহুতে কৈছে যে হিমা দাস যে খেলেৰে ডিউটি কৰিব নেকি, তেনেকুৱা কোনো কথা নহয়। তেখেতে আজৰি ওপৰত বা খেলৰ পৰা যেতিয়া অব্যাহতি ল'ব তাৰপিছত বিভাগীয় নীতি নিয়ম অনুযায়ী তেখেতে চাকৰি কৰিব পাৰিব। হিমা দাসসকলে এনেকুৱা নহয় এই ক্ষেত্ৰত, খেলৰ ক্ষেত্ৰত গৈ চাকৰি পোৱাটো, বা মহেন্দ্ৰ সিং ধোনী আৰ্মীত চাকৰি কৰে ক্ৰিকেটাৰ, বা পঞ্জাৱ পুলিচৰ DSP হৰভজন সিং, হিমা দাস কেন্দ্ৰিক হ'ব নালাগে, সমালোচনা হ'লে সকলোকে হ'ব লাগে। এতিয়া কথা হ'ল যাদৱ পায়েং বা পলৰাভা এইসকলক আগবঢ়োৱাৰ বাবে আমি বিভিন্ন ধৰণৰ সমালোচনা কৰিছোঁ, হয় এইসকলকো আগবঢ়াই দিব লাগে বা বিভিন্ন ধৰণৰ পদত যোগ্যতা অনুসৰি মোকৰল কৰিব লাগে, কাৰণ তেখেতলোকৰ ভৱিষ্যতৰ কথা আছে, ভৱিষ্যতে যাতে ভালকৈ চলিব পাৰিব, এতিয়া ভাল খেলি ভৱিষ্যতে আৰ্থিক দিশত যাতে অসুবিধা নহয়, গতিকে এই ক্ষেত্ৰত চৰকাৰে মনোযোগ দিব লাগে। কিন্তু আমি সমালোচনাত অকল হিমা দাস কেন্দ্ৰিক হ'ব নালাগে, কাৰণ এতিয়া পঞ্জাৱতেই হওক বা ভাৰতবৰ্ষৰ অন্যান্য বহুত ঠাইত ভাল খেলুৱৈসকলক বিভিন্ন ধৰণৰ ঠাইত নিযুক্তি দিয়ে, অসমতো অইলতো ভাল ভাল খেলুৱৈসকলক নিযুক্তি দিয়ে, গতিকে এই নিযুক্তিৰ ক্ষেত্ৰত আমি যদি এনেকৈ মাত মাতি যাওঁ ভৱিষ্যতে তেখেতৰ পৰিয়ালটো চলাবলৈ কেতিয়াবা অসুবিধা হয়, বা ভৱিষ্যতে তেখেতৰ নিজৰ কিবা ধৰক বেমাৰ আজাৰ হ'লেই তেখেতৰ পইচাৰ কাৰণে অসুবিধা হয়, আমি বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়াত পষ্টবিলাক শ্বেয়াৰ কৰোঁ, গতিকে তেখেতক যদি যোগ্যতা অনুসৰি কিবা এটা পষ্ট দিয়া যায় তাক আমি সন্মান সহকাৰে কোৱাটো দৰকাৰ হয়। তেখেতে তাৰ বাবে যিখিনি যোগ্যতা আহৰণ কৰিব লাগে নিশ্চয় আহৰণ কৰিছে বা আহৰণ কৰিব, গতিকে সেই অনুযায়ী চাই চিতিহে তেখেতক
অসম চৰকাৰে পদটো তেখেতক দিছে। গতিকে এইখিনি ক্ষেত্ৰত আমি সন্মান জনোৱা দৰকাৰ আৰু ভৱিষ্যতে আটাইবোৰ খেলুৱৈকে এখেতক দিছে বা এখেতক দিব লাগে বুলি নহয়, আটাইবোৰ খেলুৱৈকে যিসকলে সঁচাকৈ সেইবাবে যোগ্য, অসমৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে, ভাৰতৰ বাবে গৌৰৱ কঢ়িয়াই আনিছে, সেইসকলক দিয়াটো নিতান্ত প্ৰয়োজন। গতিকে বিভিন্ন ধৰণৰ বিতৰ্ক হৈ থকাৰ বাবে মই ভিডিঅ'টো বনালোঁ। আপোনালোকৰ মতামত এই সম্পৰ্কে তলত প্ৰকাশ কৰিব আৰু ভাল ভাল খেলুৱৈ অসমৰ পৰা আগবাঢ়ি যাওক, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠক। আমি যেদৰে সমালোচনা কৰোঁ সেইদৰে তেখেতলোকক আগবঢ়াই যোৱাৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ সহায় কৰিব লাগে আৰু এই ধৰণৰ ভাল কামৰ বাবে আমি চৰকাৰকো ধন্যবাদ দিব লাগে আচলতে। গতিকে মোৰ ভিডিঅ'টো ইমানখিনিয়ে। এই সম্পৰ্কে আপোনাৰ মতামত তলত কমেণ্ট বক্সত প্ৰকাশ কৰিবলৈ নাপাৰিব। ভিডিঅ' ইমানকৈ সামৰিছোঁ, ধন্যবাদ।